কবিতাৰ শিৰোনাম আমাৰ জীৱন। জীৱন এক তপত মৰুভূমিৰ দৰে, তথাপিও সহনীল হ'বলৈ চেষ্টা কৰোঁ। জীৱন এক প্ৰতিশ্ৰুতিৰ আলয়, নিজৰ ভৰিত নিজে থিয় হ'বলৈ যত্ন কৰা। জীৱন এক পাৰ ভঙা উৎসাহৰ নৈ, সাহসেৰে সাঁতুৰি পাৰ হ'বলৈ চেষ্টা কৰা। জীৱনটো এক গভীৰ সাগৰৰ দৰে, লহৰৰ দৰে চঞ্চল হ'বলৈ মন নেমেলিব। জীৱন এটি গোলাপৰ কলিৰ দৰে, সৌৰভৰ বাবে অপেক্ষা কৰা। জীৱন এক চলি থকা মাটিৰ চাকিৰ দৰে, সি নাজানে তাৰ ভৱিষ্যত। জীৱন এক সংগ্ৰাম, জীৱন ব্যাপী থাকে অবিৰাম, নাই কোনো পৰিত্ৰাণ। জীৱন এক তপত মৰুভূমিৰ দৰে, তথাপিও সহনীল হ'বলৈ চেষ্টা কৰা।